হেল্লো গাইজ, আজি বলকচোন পানীপুৰি বনাম। এইটো হৈছে জ্বালানী কোম্পানীৰ হয়। ইয়াত এইটো জ্বালানী পানীপুৰি মেজিক। ইয়াত তিনিটা ফ্লেভাৰত পানী আছে, এটা পদুনা, এটা ইমলি আৰু এটা খেজুৰ। ইয়াত 50 পিচ পানীপুৰি আছে। বলক কেনেকৈ বনাওঁ আপোনালোকে চাব মোৰ ভিডিঅ'টো। এইটো খুলি দেখুৱালোঁ, এইটো হৈছে পুৰিটো আৰু এয়া হৈছে তিনিটা ফ্লেভাৰৰ। এইটো এই হেৰিয়াৰ পদুনা আৰু এইটো ইমলি আৰু এইটো খেজুৰৰ। এই তিনিটা পানী নিমখ দিলোঁ, তাৰপিছত এই জলকীয়া গুড়া দিলোঁ, এয়া ধনিয়া গুড়া দিলোঁ আৰু এয়া পিঁয়াজ দিলোঁ। আপোনালোকে বুট চুট কিবা পালে দি দিব। এইটো খেজুৰৰ ফ্লেভাৰটো, এইটো খাট্টা মিঠা ইমলি পানী। এইটো পদুনাৰ ফ্লেভাৰ। চাওকচোন এই তিনিটা পানী, কিন্তু এইটো খাই কিন্তু বহুত ভাল হয়, হাইজেনিকো হয়, বাহিৰতকৈ বহুত ঘৰত বেছি ভাল হয়। মই গৰম তেলত এই পুৰিকেইখন ভাজি ল'লোঁ। চাওকচোন কি ধুনীয়াকৈ ফুলিব। অলৰেডি মোৰ ফুচকা হৈ গ'ল, ইয়াৰ পিছত মই আলু ভৰালোঁ। তাৰপিছত এইটো হৈছে খাট্টা মিঠা আৰু এইটো হৈছে পদুনা আৰু এইটো হৈছে হেৰি খেজুৰৰ। এইটো মই অলপ পদুনা এইটোৱে দি লৈছোঁ। খাবলৈ বহুত টেষ্টি হয়, আপোনালোকে ঘৰত বনাই চাবচোন। চাওকচোন বৰ ধুনীয়া হৈছে এইটো। আপোনালোকৰ যিটো মন যায় সেইটো ফ্লেভাৰৰ পানীয়ে ল'ব। মই তিনিটাই বনাই দেখুৱালোঁ আৰু মোৰ ভিডিঅ' যদি চাই ভাল লাগিলে লাইক আৰু কমেণ্ট এটা কৰি দিব। থেংক ইউ ছ' মাছ। হ্যাঁ।